ঘোড়ায় কি খেলিমেলির কথা কৈছে? যদি ব্যবহারত খেলিমেলি তেতিয়াহলে এই কামটো অংশুমনৰ বাহিৰে আৰু কোনেও কৰিব নোৱাৰে। সি প্ৰেমত পৰিয়ে মূৰ্খটোৱে সৰ্বস্ব হেৰুৱালে। আৰু তুমি চাবা, এদিন সি মোৰ বাবে পগলা হৈ যাব। ছাৰ, মই বুজিছোঁ, আপোনাৰ সন্দেহ মোৰ ওপৰতে হৈছে। হোৱাটো স্বাভাৱিক, যিহেতু এইবোৰ হিচাপ নিকাচ মই চোৱা চিতা কৰোঁ। বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।